অসমৰ এগৰাকী যুৱকে সুনাম কৰি আছে চীন দেশত, কিন্তু কেনেকৈ সেয়া জনাৰ পূৰ্বে আহিছোঁ আনুষংগিক কিছু কথালৈ। ভাৰতবৰ্ষৰে মৌলিক সম্পদ যোগাভ্যাস এতিয়া বিশ্বৰ বিভিন্ন দেশতে জনপ্ৰিয়। পশ্চিমীয়া দেশসমূহতো বৃদ্ধি পাইছে যোগ ব্যায়ামৰ অনুশীলন। ভাৰতবৰ্ষত প্ৰাচীনকালৰে পৰা চলি আহিছে যোগ চৰ্চাৰ পৰম্পৰা। সেই অনুসৰি যোগ বুলিলেই বিশ্ববাসীৰ মনত পৰে ভাৰত ভূমিলৈ। 2014ৰ 27 ছেপ্টেম্বৰত ৰাষ্ট্ৰসংঘৰ 59তম অধিৱেশনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস পালনৰ বাবে সমগ্ৰ বিশ্বকে আহ্বান জনাইছিল। সেই বছৰৰে 11 ডিচেম্বৰত 193 সদস্যৰে গঠিত ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদে উক্ত প্ৰস্তাৱ গ্ৰহণ কৰে আৰু 177খন দেশৰ সহযোগিতাত 21 জুনক আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস হিচাপে উদযাপনৰ সিদ্ধান্ত লয়। ইয়াৰ পাছতে যোগাভ্যাস যেন বিয়পি পৰিল সমগ্ৰ বিশ্বত, যি প্ৰাচীন ভাৰতীয় পৰম্পৰাৰ দ্বাৰা সুস্থ জীৱন যাপন সম্ভৱ হয় বুলি ইতিমধ্যে প্ৰমাণিত হৈছে। আপুনি জানি সুখী হ'ব যে চীন দেশৰ চাংহাইত বিগত 5 বছৰে যোগ প্ৰশিক্ষক হিচাপে নিয়োজিত হৈ যোগ শিক্ষা প্ৰদান কৰি আহিছে অসমৰ এগৰাকী যুৱকে। চীনৰ লগতে আন 8খনকৈ ৰাষ্ট্ৰত যোগ শিক্ষা প্ৰদানৰ অভিজ্ঞতাৰে পুষ্ট প্ৰশিক্ষকগৰাকীৰ নাম মাধৱ উপাধ্যায়। চীনত যোগ শিক্ষা প্ৰদান কৰা অসমৰ যুৱক মাধৱ উপাধ্যায়ৰ ঘৰ গহপুৰত। গহপুৰৰ হেলাম ৰাজহচক্ৰৰ অন্তৰ্গত খাটৰবাৰীৰ নিবাসী কেশৱ উপাধ্যায়ৰ সুযোগ্য পুত্ৰ মাধৱ উপাধ্যায়। বিগত 5 বছৰে চীনৰ চাংহাইতে থাকি যোগ প্ৰশিক্ষক হিচাপে বহুতক যোগৰ শিক্ষা প্ৰদানেৰে সুদক্ষ যোগগুৰু হিচাপে পৰিচিত মাধৱে এইবাৰ গুৱাহাটীত আৰম্ভ কৰিব এখন যোগ বিদ্যালয়। কৃষ্ণ যোগশালা নামেৰে খানাপাৰাত এখন যোগ বিদ্যালয় খোলাৰ প্ৰস্তুতি ইতিমধ্যে আৰম্ভ কৰিছে বুলি জানিবলৈ দিছে চীনৰ চাংহাইত থকা মাধৱ উপাধ্যায়ে। মোৰ নাম মাধৱ উপাধ্যায়। মোৰ দেউতা শ্ৰী কেশৱ উপাধ্যায়। ঘৰ গহপুৰ খাটৰবাৰী। এতিয়া মই চীনত চাংহাইত যোগ শিক্ষক হিচাপে কৰ্ম কৰি আহিছোঁ। 5 বছৰ ধৰি মই চীনতে যোগ শিক্ষক হিচাপে কৰ্ম কৰি আহি আছোঁ। চীনৰ পৰাই মই বিভিন্ন দেশত গৈ পেলাই যোগৰ আয়ুৰ্বেদ থেৰাপি আৰু মন্ত্ৰ চেণ্টিং কৰি আহি আছোঁ। বহুত কিমান দেশত গৈ পেলাই 8টামান দেশত গ'লোঁ আৰু এতিয়া মনত এটা ভাৱনা আহিছে কি মই বিভিন্ন দেশত গৈ পেলাই যোগ শিক্ষা প্ৰদান কৰি আছোঁ। মনত এটা বিষয় আহিছে কিয়নো আমাৰ অসমত আৰু আমাৰ দেশতে এটা যোগ স্কুল কৰি পেলাই আমাৰ সকলো অসমৰ ৰাইজক ইয়াৰ লাভ আৰু সুখ দিবৰ কাৰণে অতি শীঘ্ৰে গুৱাহাটীত কৃষ্ণ যোগশালা নামৰ পৰা খোলা হয়। আপোনালোকে যোগাযোগ কৰিব পাৰিব কৃষ্ণ যোগশালা মেনেজমেণ্ট মাধৱ উপাধ্যায়। চাণক্য বৰুৱাৰ প্ৰতিবেদন, লোকেল 18।